এপিডিচিএলৰ ৰিজাল্ট মেবি ছেপ্টেম্বৰ ছেপ্টেম্বৰ ভিতৰত আহি যাব। গতিকে মই আজি কাট অফ মাৰ্কটোৰ ওপৰত আপোনালোকক ক'বলৈ গৈছোঁ। কাট চবৰে এটা প্ৰশ্ন হৈছে যে কাট অফ মাৰ্ক কিমান হ'ব পাৰে। গতিকে মই চালোঁ গোটেইকেইটা ছেকশ্যনৰে, মেথছৰ 22টা কুৱেশ্যন আহিছে, ইংলিছৰ 20টা আহিছে, ৰিজনিঙৰ 16টা, কম্পিউটাৰৰ 20টা আৰু জি কে 22টা। গতিকে চবৰে সমান সমান মাৰ্কছ আহিছে। গতিকে পেপাৰ ইমান ইজিও নাছিলে। বহুতে কৈছে যে পেপাৰখন ইজি আছিলে, কিন্তু পেপাৰ ইমান ইজি নহয়, কাৰণ মেথছৰ আহিছে, ইংলিছৰ আহিছে, ৰিজনিং, কম্পিউটাৰ, জি কে 1, 2, 3, 4, 5টা পাঁচটা ছেকশ্যনৰ পৰা আমাৰ কুৱেশ্যনখিনি আহিছে। গতিকে কাট অফ ইমান হাই নাযায়। আহিছে ইজি কুৱেশ্যনো আহিছে, বহুত কম্পিউটাৰ বহুত ইজি কুৱেশ্যন আহিছে, দুই এটা আহিছে, গোটেইখিনি ইজি আহিছে বুলি ক'ব নোৱাৰি। যেনেকৈ ৰেম ৰম এইবিলাক সুধিছে, এনেকুৱা কুৱেশ্যনবিলাক প্ৰায় ইজিয়ে হয়, আমি পাই থকা হয় ৰেম মানে কি বা এনেকুৱা। আৰু বাকী আপোনাৰ যিখিনি ৱৰ্ম, জাংক এনেকুৱা কিছুমান কুৱেশ্যনটো চবেই ইমান পাৰিছে বুলি মই ভবা নাই। তাৰ উপৰিঞ্চি আপোনাৰ মেথছৰ 22টা কুৱেশ্যন আহিছে। মেথছৰ 22টা কুৱেশ্যনৰ ভিতৰত মেথছ ছাপ'জ এজনে মেথছ পাৰে, মেথছৰ 22টাৰ ভিতৰত মেবি 20টা কৰিব পাৰিব বা 22টাই কৰিলে, কিন্তু মেথছ পৰাজনে মেবি কম্পিউটাৰ বা জি কে নোৱাৰিবও পাৰে। আৰু এটা কথা, জি কে 22টা কুৱেশ্যন মই চাইছোঁ, জি কে 22টা কুৱেশ্যনৰ ইণ্ডিয়ান হিষ্ট্ৰীৰ পৰা আহিছে, জিঅ'গ্ৰাফীৰ পৰা আহিছে, প্ৰত্যেকটো ছেকশ্যনৰ পৰা অহা দেখা গৈছে, বা মডাৰ্ণ হিষ্ট্ৰীৰ আপোনাৰ এনচিয়েণ্টৰ পৰা এটা কুৱেশ্যন আহিছে, তেনেকৈ জিঅ'গ্ৰাফীৰ কুৱেশ্যন আহিছে, তাৰপৰা কাৰেঞ্চৰ কুৱেশ্যন আহিছে, লিটাৰেচি কুৱেশ্যন আহিছে, আছামিজৰ আপোনাৰ মাধৱদেৱৰ পঢ়া স্কুলখন নে কি, তেনেকুৱা এটা কুৱেশ্যন আহিছিলে। গতিকে সকলো ধৰণৰ কুৱেশ্যন ইয়াত হিষ্ট্ৰীত প্ৰত্যেকটো ছেকশ্যনৰ পৰা কুৱেশ্যন আহিছে। গতিকে যিসকলে গোটেইটো ছেকশ্যন ভালকৈ চাইছে, মেবি তেওঁলোকে হয়তো কৰিব পাৰিছে। বাকী ইং মেথছ পৰাজনে মেবি জি কে নোৱাৰিব পাৰে বা কম্পিউটাৰ নোৱাৰিব পাৰে। বাকী ৰিজনিঙৰ 16টা কুৱেশ্যন আহিছে, ৰিজনিঙৰ কুৱেশ্যন প্ৰায় ভালেই আহিছে, বাৰু ৰিজনিংখিনি পৰা যাব, সকলোৱে ৰিজনিংটো পাৰিছে বুলি মই ভাবিছোঁ। বাকী ইংলিছৰো ইমান টান কুৱেশ্যন অহা নাই, দুই এটা অকণমান অলপ টান আহিছিলে, প্ৰায় ইংলিছৰ ইজি আহিছে। চ' ভাবিছোঁ ইংলিছৰ প্ৰায় কৰিছে ষ্টুডেণ্টখিনি, ৰিজনিংটো কৰিছে। বাকী কম্পিউটাৰ গোটেই 20টা এটেম্প কৰিব পাৰিছে বুলি মই ভবা নাই, মেবি কিছুমানে পাৰিব পাৰে। গতিকে কথাটো এনেকুৱা ধৰণৰ হৈছে, মেথছ পৰাজনে কম্পিউটাৰ নোৱাৰিব পাৰে বা জি কে নোৱাৰিব পাৰে, ইংলিছ পৰাজনে, ইংলিছ যিজনে গোটেইকেইটা কৰিছে ছাপ'জ, তেওঁ মেবি মেথছ বা জি কেটো নোৱাৰিবও পাৰে। তেনেকৈ আমি মই প্ৰেডিক্ট কৰি পাইছোঁ যে এইটো কাট অফ মাৰ্কটো 75ৰ ওপৰত নাযাব চাগে দেই, কাট অফ মাৰ্ক 75ৰ ওপৰত নাযায়। অ' বি চিৰ মোৰ ফালৰ পৰা মই ভাবিছোঁ অ' বি চিৰ 65-70 ভিতৰত অ' বি চি থাকিব লাগে, বাকী জেনেৰেলৰ 70-75ৰ ভিতৰত যাব, তেনেকৈ এইমতে হ'ব। গতিকে মই ক'লোঁ যে আপোনাৰ জি কে পাৰ্টটো পৰা হিষ্ট্ৰী, জিঅ'গ্ৰাফী, কাৰেণ্ট এফেয়াৰ্ছ, লিটাৰেচি গোটেইখিনি ওপৰত আহিছে। ঠিক তেনেদৰে মেথছৰ কোৱাণ্টিটিভ এপ্টিটিউড আহিছে, তাৰ লগতে আপোনাৰ জেনেৰেল মেথছ 10 ষ্টেণ্ডাৰ্ডখিনি আহিছে। গতিকে ইমান ইজি নহয়, জেনেৰেল মেথছ 10 ষ্টেণ্ডাৰ্ডখিনি যিখিনিয়ে কৰিছে ভালকৈ মেথছখন চাব লাগিব, জেনেৰেল মেথছখন গোটেই অংকখন কৰিব লাগিব, তেতিয়াহে পাৰিব। কাৰণ তাত ইয়াত প্ৰবেবিলিটি কুৱেশ্যন আহি গৈছে, যেনে ইকুৱেশ্যনৰ কুৱেশ্যন আহি গৈছে, গতিকে কোৱাণ্টিটিভ এপ্টিটিউড আৰু মেথছ গোটেইখিনি সোমাই আছে। চ' ইমান ইজিও নহয় জেনেৰেল মেথছখনৰ গোটেইকেইটা কৰিব পৰাকৈ, ইমান ইজিও নাই। মেবি কিছুমানে যিখিনি 10 ষ্টেণ্ডাৰ্ডৰ অংকখিনি কৰিছে তেওঁলোকে পাৰিছে। বাকী ইংলিছটো প্ৰায় ইজি আহিছে বুলিয়ে মই কৈছোঁ, ইমান টান অহা নাই গ্ৰামাৰখিনি। বাকী ৰিজনিংটো কৰিছে ষ্টুডেণ্টখিনিয়ে, কম্পিউটাৰটো কৰিছে, গতিকে আমাৰ মেথছৰ 22টাৰ ভিতৰত 22টা চবেই কৰিব পৰা নাই, আৰু জি কেৰো গোটেইখিনি কৰিব পৰা নাই। ইজি আহিছে, জি কেৰো প্ৰায় ইজি আহিছে, তথাপিও জি কেৰো মানে এনেকুৱা হৈছে গোটেইকেইটা পাৰ্টৰ পৰা আহিছে, মেবি খেলি মেলি হৈছে কিছুমানৰ। আৰু তাৰ উপৰিঞ্চি কম্পিউটাৰ উজু আহিছে যদি চব উজু নহয়, কিছুমান কম্পিউটাৰ কুৱেশ্যন এনেকুৱা ধৰণৰ হৈছে, জাংক ইমেইল বা তেনে জাংক বা ৱৰ্ম এইবিলাক যিখিনি নেটৱৰ্কিঙৰ লগত জড়িত, গতিকে এনেকুৱা কুৱেশ্যনখিনি মেবি অলপ ষ্টেণ্ডাৰ্ডটো ইজি ষ্টেণ্ডাৰ্ড নহয়, গতিকে কম্পিউটাৰ 20টাৰ ভিতৰত মেবি সকলোৱে 20টা কৰিব পৰা নাই। গতিকে এনেকৈ যদি আমি মিলাই মেলি চাওঁ, যিহেতু গোটেইকেইটা ছেকশ্যনৰ পৰা আহিছে, গতিকে ইজি হৈছে যদিও মানে 90 ওপৰত কাট অফ যাব তেনেকুৱা সম্ভৱেই নহয়।
সো মই ভাবিছোঁ ও বি চিৰ 65-72 বা 65-70 এনেকুৱা ধৰণৰ কাট অফ এটা যাব পাৰে, আৰু জেনেৰেলত যদি আমি চাবলৈ যাওঁ 70-75 যাব। বাকী SC ST তেনেধৰণে 55-60, SC ST 60-65 বা এনেকুৱা ধৰণৰ যাব পাৰে। গতিকে আপোনালোকেও কমেণ্ট কৰি জনাব যে আপোনালোকে কিমান কিমান পাইছে নম্বৰখিনি, তেতিয়া আমি আকৌ এটা পিছত ভিডিঅ' এটা বনাবলৈ সুবিধা হ'ব। চ' আজিলৈ ভিডিঅ'টো ইমানেই, যদি ভাল পাইছে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। চ' থেংক ইউ।